হাই বন্ধুসকল, ভাৰত চৰকাৰে কৰোনা ভাইৰাছৰ বিপক্ষে যুঁজ দিবৰ বাবে এটা নতুন এপ লঞ্চ কৰিছে। সেইটো হ'ল আৰোগ্য সেতু এপ। এই এপটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে এই ভিডিঅ'টোত দেখুৱাম। ব'লক হ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে এই এপটো ডাউনলোড কৰিবলৈ আপোনাৰ প্লে ষ্ট'ৰ ব্ৰাউজাৰটো অন কৰি লওক আৰু তাতে আৰোগ্য সেtu বুলি লিখি দিয়ক। এই প্ৰথমটোৱে আৰোগ্য সেতু এপ। এইটো মই ইনষ্টল কৰা আছে, আপোনালোকে এইটো ইনষ্টল কৰি লওক। মই এতিয়া এইটো এপ অ'পেন কৰোঁ। ইয়াতে আপোনাক 11টা ভাষা পাব, তাৰে মই ইংলিছ ভাষাটো চিলেক্ট কৰি লৈছোঁ। পিছত নেক্সট কৰি দিয়ক। পিছত এইখন এতিয়া চব দিয়া আছে কেনেকৈ কি কৰিব লাগে। এতিয়া ৰেজিষ্টাৰ নাওত ক্লিক কৰি দিয়ক। পিছত এইবিলাক পঢ়িব পাৰে থিমছ এণ্ড কণ্ডিশ্যন। মই আই এগ্ৰীত ক্লিক কৰি দিছোঁ। পিছত এলাও কৰি দিয়ক। আপোনাৰ লোকেশ্যনটো অ'কে কৰি দিয়ক। পিছত ইয়াতে আপোনাৰ মোবাইল নাম্বাৰ খুজিব। পিছত এতিয়া এটা OTP আহিব। এয়া OTPটো আহিলা, ভেৰিফিকেশ্যন হৈ গ'ল। এতিয়া আপোনাক সুধিছে আপুনি মেল নে ফিমেল নে আদাৰ্ছ। মই মেলত চিলেক্ট কৰি দিছোঁ আৰু মোৰ নামটো লিখি দিছোঁ। এতিয়া আপোনাৰ বয়স সুধিছে কিমান। মোৰ বয়স 17। পিছত আপুনি কি কাম কৰে সুধিছে। মইতো এতিয়া এজন ষ্টুডেণ্টহে, সেইবাবে মই নন অফ দ্য এবভ দিছোঁ। আৰু শেষত সুধিছে আপুনি লাষ্ট 30 দিনত কোনোবা বিদেশত গৈছিল নেকি। যদি যোৱা নাই ননতে থাকিব দিব। পিছত ছাবমিটত ক্লিক কৰি দিব। পিছত আপোনালোকৰ COVID-19ৰ হেল্পলাইন নাম্বাৰ দিয়া হৈছে। ইয়াতে ক্লিক কৰিলে আপুনি নাম্বাৰ হ'ব। এতিয়া অসমৰ এইটো নাম্বাৰ 6913347770। এইটো হ'ল অসমৰ হেল্পলাইন নাম্বাৰ। এনেকৈ বিহাৰৰ আছে, চব ষ্টেটৰে ইয়াত নাম্বাৰ দিয়া হৈছে। পিছত আপুনি ইয়াতে মেছেজৰ যোগে আপুনি COVID-19ত এফেক্টেড নেকি এইটো চাব পাৰে। ইয়াতে ক্লিক কৰি দিয়ক ছেল্ফ এছিষ্টেণ্টত। পিছত আপোনাৰ জেণ্ডাৰটো সুধিছে মেল। পিছত আপোনাৰ বয়সটো দি দিয়ক। পিছত আপোনাৰ কিবা বেমাৰ হৈ আছে নেকি, কফ, ফিভাৰ। পিছত যদি একো নাই তেতিয়া নন অফ দ্য এবভ দিয়ক। পিছত নন অফ এবভ দিয়ক যদি আপোনাৰ একো নাই। আপোনাক সুধিছে ক'ৰবাত আপুনি গৈছিল নেকি 30 দিনৰ ভিতৰত। নো এপ্লাই টু ইউ। নন অফ এবভ। এনেকৈ চাব পাৰে আপুনি বেমাৰত আক্ৰান্ত নেকি। এনেকৈ আৰু বহুত কিবা কিবি আছে, সেইবিলাক নিজেই চালে গম পাব। এনেকৈ চালে গম পাব ক'ত কি আছে, এনেকৈ সুধিলে গম পাব। এই এপটো চলোৱা কোনো বিশেষ টান নহয়। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব আৰু ওচৰৰ লোকসকললৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে এই এপটোৰ বিষয়ে জানে। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন ঘণ্টিটো দবাই দিব।